নমস্কাৰ মই ঋতুৰাজ টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এটা পথ পকীকৰণক লৈ বকুৰ চমৰীয়া তীব্ৰ প্ৰতিবাদ দেখিবলৈ পোৱা গ'ল। শতাধিক ৰাইজ ওলাই আহিল আৰু প্ৰতিবাদ সাব্যস্ত কৰিলে বকুৰ চমৰীয়াত। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমিটৰ দৰ্শকসকলক। পথ পকীকৰণক লৈ বকুৰ চমৰীয়াত তীব্ৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। শেহতীয়াকৈ সমগ্ৰ ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে কোভিড সৃষ্ট পৰিৱেশ। তাৰ মাজতে এতিয়া পথ পকীকৰণৰ কামত ঠিকাদাৰে ব্যাপক দুৰ্নীতি কৰাৰ অভিযোগ উত্থাপন হৈছে। ঠিকাদাৰৰ বিৰুদ্ধে স্থানীয় ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ। ডাংচাং এণ্টাৰপ্ৰাইজ গুৱাহাটীৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। দুৰ্নীতি সন্দৰ্ভত চমৰীয়া ৰাজহ চক্ৰৰ কাৰ্যালয়ত স্মাৰকপত্ৰ প্ৰদানৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীয়ে। আৰু পথ পকীকৰণক লৈ বকুৰ চমৰীয়াত প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় ৰাজপথসমূহ উন্নয়নৰ নামত নেতা মন্ত্ৰীয়ে ভাষণৰ ফুল জাৰি মাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত। কিন্তু নিৰ্বাচন হৈ যায়, চৰকাৰ গঠন হয়, কিন্তু পথসমূহ পথ হৈ থাকে। চৰকাৰেও আবণ্টন দিয়ে ধন, কিন্তু ঠিকাদাৰে নিম্নমানৰ কাম কৰে ৰাজপথসমূহত। ডাংচাং এণ্টাৰপ্ৰাইজ গুৱাহাটীৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। আৰু এটা পথ পকীকৰণক লৈ পকীকৰণ সন্দৰ্ভত দুৰ্নীতি আৰম্ভ হৈছে আৰু সেই দুৰ্নীতি সন্দৰ্ভত এতিয়া চমৰীয়াত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। এই দৃশ্যাংশসমূহ হৈছে বকুৰ চমৰীয়াৰ, য'ত এটা ৰাজপথক লৈ এতিয়া জীয়াতো ভুগিছে বহুলোকে। আৰু তাৰ পাছতেই শতাধিক ৰাইজ ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ। দুৰ্নীতি সন্দৰ্ভত চমৰীয়া ৰাজহ চক্ৰৰ কাৰ্যালয়ত স্মাৰকপত্ৰ প্ৰদান কৰিম বুলি ইতিমধ্যে স্থানীয় ৰাইজে হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে। আৰু টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত দেখুৱাই থকা এই বিশেষ পথটো, যিটো পথ পকীকৰণক লৈ দুৰ্নীতি আৰম্ভ হোৱাৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে, যাক লৈ দীৰ্ঘদিন ধৰি পথ চোৱাৰ বাবে জীয়াতো ভুগিছে স্থানীয় ৰাইজে। কিন্তু ঠিকাদাৰে দুৰ্নীতি কৰি কিছু কাম কৰাৰ বাবে এতিয়া আৰম্ভ হৈছে বিতৰ্ক। চৌমৰীয়া সত্ৰৰ পৰা বৰুৱা বালিজাৰলৈকে যিখন ৰাস্তাৰ ইতিমধ্যে কাম চলি আছে, এই ৰাস্তাখনত ভয়ানক দুৰ্নীতি সংঘটিত হৈছে বুলি আমি ইতিমধ্যে ৰাইজে অনুমান কৰিছোঁ। এই ৰাস্তাখনত যিমান পৰিমাণে মাটি পেলাব লাগিছিলে, যিমান পৰিমাণে শিল বালি পেলাব লাগিছিলে, সিমানখিনি শিল বালি মাটি পেলোৱা নাই। তাৰ উপৰিও ৰাস্তাৰ দুয়োকাষে ইতিমধ্যে জৰীক হৈ গৈছে, ছাইড বাম ঠিক হোৱা নাই। গতিকে আমি ইতিমধ্যে অনুমান কৰিছোঁ যে এই ৰাস্তাখনত ঠিকাদাৰে ভয়ানক দুৰ্নীতি সংঘটিত কৰিছে। এই লৈ আমি এই অঞ্চলৰ ৰাইজে চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ক এখন অভিযোগ পত্ৰ দিব বিচাৰিছোঁ আৰু ইতিমধ্যে দিয়া হ'ব আৰু ইয়াৰ উচিত তদন্ত হ'ব লাগে। আৰু বিশেষকৈ অসমৰ লোক নিৰ্মাণ বিভাগকো অনুৰোধ জনাইছোঁ যাতে অতি শীঘ্ৰে এই ৰাস্তাখনত চলি থকা দুৰ্নীতিৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰে। তাৰ কাৰণে আমি ৰাইজে অনুৰোধ জনাইছোঁ। এই ৰাস্তাখনত যিমান পৰিমাণে মাটি পেলাব লাগিছিলে সিমান পৰিমাণে মাটি পেলোৱা নাই, যিমান পৰিমাণে শিল বালি পেলাব লাগিছিলে সিমান পৰিমাণে শিল বালি পেলোৱা নাই। ৰাস্তাৰ দুয়োকাষে যিমানখিনি ছাইড বাম ভাল হ'ব লাগিছিলে সিমানখিনি ভাল হোৱা নাই। ৰাস্তাৰ দুয়োকাষে ইতিমধ্যে জৰীক হৈ গৈছে বুলি আমি ইতিমধ্যে অনুমান কৰিছোঁ। আৰু এই ৰাস্তাৰ লগতে এখন দলং নিৰ্মাণ কৰা হৈছে। এই দলংখনতো দলঙৰ চাৰিওফালে ফাট মেলিছে। গতিকে এইখিনি ভয়ানক দুৰ্নীতি হৈছে বুলি আমি অনুমান কৰিছোঁ। চৌমৰীয়া সত্ৰৰ পৰা বৰুৱা বালিজাৰলৈকে যিখন ৰাস্তাৰ ইতিমধ্যে কাম চলি আছে, এই ৰাস্তাখনত ভয়ানক চলিব, দুর্নীতি বন্ধ করো।